Guwahati এতিয়া মহাৰণৰ আখৰা বিশ্বকাপ ক্রিকেটৰ আখৰা চলিছে এতিয়া গুৱাহাটী বৰ্ষাপাৰা ষ্টেডিয়ামত ভিৰ বৰ্ষাপাৰা ষ্টেডিয়ামত ৱৰ্ম আপ মেচ চলি আছে ইংলেণ্ড ইণ্ডিয়া ঠিক তেনে ধৰণে বাংলাদেশ শ্ৰীলংকা গতিকে ৱৰ্ম আপ মেচ চলি আছে ক্ৰিকেটাৰ সকল আহিছে অসমলে গুৱাহাটীত ভৰি দিয়াৰ লগে লগে উৎফুল্লিত হৈ পৰিছে ক্ৰিকেট প্ৰেমী ৰাইজ নিজৰ প্ৰিয় ক্ৰিকেটাৰ গৰাকী গুছৰ পাছাবলে সকলো উৎসাহিত উৎফুল্লিত গতিকে এনেকুৱা ধৰণৰ এক অৰ্থত কবলৈ গলে ক্ৰিকেটৰ জৰত ভুগিছে কিন্তু যদি অসমত বিশ্বকাপ ক্ৰিকেট হলহেঁতেন তেতিয়া তেতিয়া হয়তো এই উৎসাহ আৰু দুগুণ তিনিগুণ বৃদ্ধি পালেহেঁতেন হয়তো তেনেকুৱা ধৰণৰ এটা যদি খবৰ আমি পালোহেঁতেন ৱৰ্ম আপ মেচতে যেতিয়া আমি ইমান সুখী তেতিয়াহ'লে যদি আমাৰ ইয়াত ক্ৰিকেট অনুষ্ঠিত হ'লহেঁতেন বিশ্বকাপ ক্ৰিকেট অনুষ্ঠিত হ'লহেঁতেন নিৰ্বাচিত হ'লোহেঁতেন তেতিয়াহ'লে আমি কিমান বেছি উৎফুল্লিত হ'লোহেঁতেন গতিকে ইয়াৰ বাবে আচলতে দোষাৰোপ বুলি নহয় ক'ৰবাত ক'ৰবাত নহয় ক'ৰবাত দায়িত্ব আছিলেনে এছিয়াৰ আসাম ক্রিকেট এসোসিয়েশন যেহেতু বৰ্ষাপাৰা ষ্টেডিয়ামৰ কথা যেতিয়া আহে বিভিন্ন খুঁট ইয়াৰ পূৰ্বেও আমি দেখিবলৈ পাইছোঁ যিয়ে নহওক সেই সকলোবোৰ ইতিমধ্যে যিখিনি অভাৱ অভিযোগ আছিল সেয়া সকলোখিনি দেখিবলৈ পোৱা গৈছে যে একো একোটা সমাধানো ওলোৱা দেখিবলৈ পোৱা গৈছে এবাৰ আমি তাত সাপ দেখিলোঁ এবাৰ আমি ফ্লাড লাইটৰ সমস্যা দেখিলোঁ কিন্তু সেই সমস্যাসমূহ সমাধান হ'ল সমাধান যদি নহ'ল তাত মহৰ বাবে মহৰ যিটো সমস্যা সেই সমস্যাটো সমাধান নহ'ল ইমান মহ বৰ্ষাপাৰা ষ্টেডিয়ামত আৰু যাকে লৈ আচলতে যদি আমি দুটা কাৰণ বাছি লওঁ এক নম্বৰ কাৰণটোৱে হ'ব মহৰ বাবে কাৰণ ক্ৰিকেটাৰসকলেও ক্ৰিকেট খেলি থকাৰ সময়তে হওক বা দৰ্শকসকলেও হওক এই মহৰ অত্যাচাৰত ভুগিবলগীয়া হৈছিল গুৱাহাটীৰ বৰ্ষাপাৰাত থকা মৰাভৰলু নৈ এতিয়া মূৰৰ কামোৰণি হৈ পৰিছে অসম ক্ৰিকেট সন্থাৰ যেতিয়াই গুৱাহাটীত ইণ্টাৰনেশ্যনেল বা আই পি এল বা ৱাৰ্ম আপ মেচ চলে তেতিয়াই এই মৰাভৰলু নৌখন থাকি দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় এইকাৰণেই যে জবাগল শ্ৰীনাথে যেতিয়া ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ মাজৰ খেল হৈছিল তেতিয়া ভাৰতীয় দলৰ খেলুৱৈক মহে কামুৰিছিলে বুলি এটা আপত্তি কৰিছিলে আৰু সেইবাবে জি এম ডিয়ে অসম ক্ৰিকেট সন্থাই জনাইছিলে যে এই মৰাভৰলু নদীখন মহৰ যিধৰণে উৎপাত সেই মহ উৎপাতখিনি মহক মাৰিব লাগে কিন্তু জি এম ডিয়ে হাত দাঙি দিছিলে তেওঁলোকে পৰা নাছিলে আৰু তাৰপিছতে এতিয়া অসম ক্ৰিকেট সন্থাই এইধৰণে মহ নাহিবৰ কাৰণে মৰাভৰলু নৌখন থাকি দিছে সম্পূৰ্ণৰূপে তেওঁলোকে নেট লগাই দিছে আৰু ইয়াকে লৈ বিভিন্ন ধৰণে এক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কিন্তু তেনেক্ষেত্ৰতে অসম ক্ৰিকেট সন্থাৰ সভাপতিয়ে জনাইছে যে কোনো বিশেষ কাৰণত নহয় একমাত্ৰ মহৰ কাৰণে মহ মাৰি শেষ কৰিব পৰা নাই আৰু এই মহে খেলুৱৈসকলক যথেষ্টখিনি অসন্তুষ্টি কৰে বা তেওঁলোকক এটা হাৰাশাস্তি কৰে আৰু সেইবাবে এই মহ নাহিবৰ কাৰণে এইধৰণে নেট দিছে এই মৰাভৰলু নৈ আমাৰ এই গাঁওখনৰ কিনাৰত আমাৰ ভৰলু নদীখন আছে ভৰলু নদীখন বিভিন্ন সময়ত তাৰ পৰা বহুত মহ ওলায় আমাৰ এখন খেল হৈছিলে ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া সেইখন খেলৰ সময়ত ৰবি শাস্ত্ৰী কোচ আছিলে জবগত শ্ৰীনাথ মেচ ৰেফাৰী আছিলে শ্ৰীনাথ ডাঙৰীয়া এটা আমাক কমপ্লেইন দি গৈছিলে যে বহুত মহ ওলায় মহৰ কাৰণে আমাৰ প্লেয়াৰসকলে ডাগাউট বহিব নোৱাৰে আজিকালি ডাগাউট বহি থাকিব লাগে আৰু হয় আপোনালোকে গোটেই গ্ৰাউণ্ড ষ্টেডিয়ামটো বন্ধ কৰি দিয়ক বা নহ'লে মহ নোলোৱাৰ এটা উপায় দিয়ক আমি জি এম চিক ক'লোঁ আমি ফগিং কৰা আৰম্ভ কৰিলোঁ তেতিয়া খেল আমি ফগিং কৰোঁ কিন্তু নাজানো কিয় কিন্তু ইমানেই মহ আছে মহৰ উৎপাত আমি ইয়াত ফগিং কৰি মহ শেষ কৰিব নোৱাৰিছিলোঁ গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনে আমাক আই দিলে ছাৰ আমি ঢাকি চাওঁ কি ঠিক মহ নোলোৱা হয় তো মই সেইকাৰণে ৰাইজক এটাই আহ্বান কৰোঁ যে এইটো কোনো আমি আমাৰ লেতেৰা থাকিবৰ কাৰণে কৰা নাই ঢাকিব থকালৈ গোটেই গুৱাহাটীখন থাকিব লগা হ'লগৈ এতিয়া কথা হৈছে যে আমি কৈছোঁৱে যে এটা হয়তো এটা আমি ক'ব পাৰোঁ যে প্ৰকৃতিৰ কথা ক'ব পাৰোঁ গতিকে সেইটো এটা অন্যতম কাৰণ কিন্তু এটা কাৰণ হৈছে এই মহৰ সমস্যাটো গতিকে এই মহৰ সমস্যাটো দূৰ কৰিবৰ বাবে যিটো অত্যাধুনিক সকলোখিনি সা সৰঞ্জাম এতিয়া আছে গতিকে এই সমস্যাটো নিশ্চিতভাৱে দূৰ কৰিব পৰা গ'লহেঁতেন গতিকে যিয়ে নহওক আমি আশাবাদী আছিলোঁ যথেষ্ট আশাবাদী আছিলোঁ অনাগত দিনত এনেকুৱা সমস্যাবোৰো যাতে সমাধান হয় আৰু ইয়াতো যাতে বিশ্বকাপ ক্ৰিকেট অনুষ্ঠিত হয় সকলোৱে তাকে বিচাৰিব আশা কৰিব কাৰণ যেতিয়াই ইয়াত ক্ৰিকেট হৈছে তেতিয়াই দেখিবলৈ পোৱা গৈছে যে ধুমুহাৰ সৃষ্টি হয় ওলাই আহে ৰাইজ ক্ৰিকেট প্ৰেমী জনতা ওলাই আহে গতিকে ইয়াত ক্ৰিকেট ভাল পোৱা যথেষ্ট সংখ্যক লোক আছে কিন্তু তাৰ মাজত যদি আমাৰ বাবে সেয়া আশাৰ বতৰাও কঢ়িয়াই আনিলেহেঁতেন কেৱল মাথো ৱাৰ্ম আপ মেচতে নহয় আমি যদি এখন ক্ৰিকেট বিশ্বকাপ ক্ৰিকেটৰ আমি যদি এখন মেচ পালোহেঁতেন তেতিয়াহ'লে নিশ্চিতভাৱে সকলো যথেষ্ট আনন্দিত আৰু সুখী হ'লোহেঁতেন